তেতিয়াতো বহুত বেছি ভাল লাগি আছে, বহুত মানুহে মৰম আদৰ দিছে, সন্মান দিছে, বহুত বেছি ভাল লাগিছে। কিন্তু বৰ চৰ্চিত হৈছে সকলোৰে মুখত, ইয়াৰ কাৰণটো কি বাৰু? বেংক পাৰ্টি এটা ক্লিপৰ পৰা বহুত বেছি মানে ৰাইজে মৰম দিছে, আদৰ দিছে। সমালোচনা হৈছে নেকি? হৈছে, কিছুমানে কৰি আছে, তেওঁলোকৰ এইটো নিজস্ব মতামত বা তেওঁলোকে কিবা ভুল পাইছে, সেইকাৰণে চাগে কৰিছে। মই বেলেগকৈ ক'ব নাযাওঁ, চবৰে চইচবিলাক বেলেগ বেলেগ। এতিয়া কোনোবাই ভাল পাইছে, কোনোবাই এইটো বেয়া বুলি ভাবিছে, এতিয়া তেওঁলোকৰ নিজস্ব মতামত। আধুনিক মানে এতিয়া ক'ব গ'লে অলপতো আধুনিকতা লাগিব আজিৰ সমাজখনত, গতিকে কি ক'ম আৰু, চাই লওঁ। সদায় নাম গাই থাকিম ভাবিছোঁ, যেতিয়ালৈ ৰাইজে বিচাৰি থাকে, আৰু কেতিয়ালৈ কি হয় নাজানো। আমি জনা মতে ভাল নৃত্য মানে জানে, নাই নাই অভিনয় চিন্তা কৰা নাই। আৰু এতিয়া আগতে ডান্স কৰিছিলোঁ, তাৰ পৰা এতিয়াতো নামত যেতিয়া আহিছিলোঁ তাৰ পৰা মানে বহুত দূৰত অহাৰ নিচিনা হৈছে। অসুবিধা হয় তথাপিতো আৰু পৰীক্ষাবিলাক দিব যাওঁ, ছাৰহঁতে জানে নাম গাওঁ যে অসুবিধা হয় তথাপিতো আৰু নিব লগা হৈছে। হয়ে আৰু তালবিলাক আজিও হাতবিলাক বহুত বিষায় আছে, ডাঙৰ ডাঙৰ তাল সৰু ছোৱালী। হয় এতিয়া কি হ'ব আৰু, ৰাইজকতো সেইখিনিতো দেখুৱাব লাগিব। এতিয়াতো বহুত বেছি ভাল লাগি আছে, বহুত মানুহে মৰম আদৰ দিছে, সন্মান দিছে, বহুত বেছি ভাল লাগিছে। কিন্তু বেংক পাৰ্টি এটা ক্লিপৰ পৰা বহুত বেছি মানে ৰাইজে মৰম দিছে, আদৰ দিছে। সমালোচনা হৈছে নেকি? হৈছে, কিছুমানে কৰি আছে, তেওঁলোকৰ এইটো নিজস্ব মতামত বা তেওঁলোকে কিবা ভুল পাইছে, সেইকাৰণে চাগে কৰিছে। মই বেলেগকৈ ক'ব নাযাওঁ, চবৰে চইচবিলাক বেলেগ বেলেগ। এতিয়া কোনোবাই ভাল পাইছে, কোনোবাই এইটো বেয়া বুলি ভাবিছে, এতিয়া তেওঁলোকৰ নিজস্ব মতামত। আধুনিক মানে এতিয়া ক'ব গ'লে অলপতো আধুনিকতা লাগিব আজিৰ সমাজখনত, গতিকে কি ক'ম আৰু, চাই লওঁ। সদায় নাম গাই থাকিম ভাবিছোঁ, যেতিয়ালৈ ৰাইজে বিচাৰি থাকে, আৰু কেতিয়ালৈ কি হয় নাজানো। আমি জনা মতে ভাল নৃত্য মানে জানে, নাই নাই অভিনয় চিন্তা কৰা নাই। আৰু এতিয়া আগতে ডান্স কৰিছিলোঁ, তাৰ পৰা এতিয়াতো নামত যেতিয়া আহিছিলোঁ তাৰ পৰা মানে বহুত দূৰত অহাৰ নিচিনা হৈছে। অসুবিধা হয় তথাপিতো আৰু পৰীক্ষাবিলাক দিব যাওঁ, ছাৰহঁতে জানে নাম গাওঁ যে অসুবিধা হয় তথাপিতো আৰু নিব লগা হৈছে। হয়ে আৰু তালবিলাক আজিও হাতবিলাক বহুত বিষায় আছে, ডাঙৰ ডাঙৰ তাল সৰু ছোৱালী। হয় এতিয়া কি হ'ব আৰু, ৰাইজকতো সেইখিনিতো দেখুৱাব লাগিব।